Students, today I would like to clear your doubts of the two classes. আগতে আমি দুটা ক্লাছ অলৰেডি কৰিছোঁ সেই দুটা ক্লাছত তোমালোকৰতো কিবা কিবি ডাউট থাকিব পাৰে যদিও তোমালোকে সেই ডাউটটো বিচাৰি পোৱা নাই তথাপিতো মই কৈ দিছোঁ ছেকেণ্ড ভিডিঅ'টোত মই তোমালোকক সুধিছিলোঁ যে এইটো যিটো আমি ভিডিঅ' কৰিলোঁ বা যিটো ক্লাছ কৰিলোঁ সেই ক্লাছটোত কিমান ডাউট আছে সেই ডাউটকেইটা কি এজনে কৈছে এইটো অৰ্থাৎ এই যে মিউ ইয়াত গ্ৰীক লেটাৰ হয় গ্ৰীক লেটাৰটো মিউ হয় প্ৰনাউন্সিয়েশ্যন আৰু ইয়াক কোৱা হয় পপুলেশ্যন মিনৰ ৰিপ্ৰেজেণ্টেটিভ হিচাপে আমি কেপিটেল এক্স বাৰ ইউজ কৰিব পাৰোঁ বা তাৰ সলনি মিউ ইউজ কৰিব পাৰোঁ এইটো এটা ডাউট আৰু এটা ডাউট আছিলে যে তোমালোকে অলৰেডি ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যনটো উলিয়াব পাই গৈছা ফাৰ্ষ্ট ইয়েৰত ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যনৰ লগত তোমালোকৰ যদি ফ্ৰিকুৱেঞ্চি ডিষ্ট্ৰিবিউশ্যন থাকে তেতিয়াহ'লে আমি এইটো ইউজ কৰোঁ যদি আমি জেনেৰেল যিটো ফৰ্মুলা আছে সেইটো এপ্লাই উইদাউট ইউজিং ষ্টেপ ডিভিশ্যন মেথড অৰ এজিউমিন মেথড সেইকেইটা মেথড বাদ দি পেলাই যদি আমি কৰোঁ ফ্ৰিকুৱেঞ্চি ডিষ্ট্ৰিবিউশ্যনৰ কাৰণে তেতিয়াহ'লে ষ্টেণ্ডাৰ্ড ডিভিশ্যনৰ ফৰ্মুলাটো হৈছে এইটো কিন্তু ইফালে যিটো ষ্টেণ্ডাৰ্ড এৰৰ আছে ষ্টেণ্ডাৰ্ড এৰৰ ফৰ্মুলাত মই স্মল এন লিখিছোঁ গতিকে তোমালোকে ইয়াৰ পৰা কি বুজিলা এইটোতো তোমালোকে কুৱেশ্যন কৰিব পাৰা যে স্মল এনটো লিখিলেতো এইটো ইণ্ডিভিজুৱেল চিৰিজৰ কাৰণে হয় ষ্টেণ্ডাৰ্ড ডিভিয়েশ্যন কিন্তু ইয়াত আমাৰ যেতিয়া আমি চেম্পলিং ডিষ্ট্ৰিবিউশ্যন পঢ়িম তেতিয়াহ'লে আমি কেপিটেল এন মানে বুজিব লাগিব পপুলেশ্যন চাইজ আৰু স্মল এন মানে বুজিব লাগিব চেম্পল চাইজ সেইকাৰণে ইয়াৰ যিটো এন সেই এনটোৱে নাম্বাৰ অফ ইণ্ডিভিজুৱেলছ নুবুজায় ফৰ ইণ্ডিভিজুৱেল চাইজ বা নাম্বাৰ অফ আইটেমছ নুবুজায় ইয়াত কি বুজাব চেম্পল চাইজ বুজাব সেইকাৰণে মই তোমালোকক কৈছিলোঁ যে এইটো থিয়ৰীত কেইটামান থিয়ৰী নহয় এইটো ক্লাছত এটা বা দুটা ডাউট থাকিব পাৰে তোমালোকে উলিয়াব নোৱাৰিলা তথাপিতো মই বাৰু তোমালোকক কৈ দিলোঁ এতিয়া মই ক'ব খুজিছোঁ আমি যিটো চেপ্টাৰ পঢ়ি আছোঁ সেই চেপ্টাৰটোৰ যিমানখিনিলৈকে এতিয়া মই নোট দিলোঁ তোমালোকক সেই নোটখিনি তোমালোকে ভালকৈতো বুজি পোৱা নাই নিশ্চয় কাৰণ মই ক্লাছ কৰা নাই সেইখিনি গোটেইখিনি মানে ষ্টেপ বাই ষ্টেপ তথাপিতো মই তোমালোকক থুলমূলকৈ এখন বুজাই দিব খুজিছোঁ এই চেপ্টাৰটোত প্ৰথমতে আমি জানিব লাগিব চেম্পলিং কি বস্তু সেই চেম্পলিং জনাৰ পিছত আমি ক'ম যে পেৰামিটাৰ আৰু ষ্টেটিষ্টিক কি পেৰামিটাৰ মানে হৈছে পপুলেশ্যনৰ পৰা মিন মিডিয়ান মুড এটচেট্ৰা আৰু ষ্টেটিষ্টিক মানে হৈছে চেম্পলৰ পৰা পোৱা মিন মিডিয়ান মুড এটচেট্ৰা বা ষ্টেণ্ডাৰ্ড ডিভিয়েশ্যনো হ'ব পাৰে ষ্টেটিষ্টিকটোৰ কাম কি ষ্টেটিষ্টিকে কি কৰিব কিবা এটা পপুলেশ্যনৰ ৰিপ্ৰেজেণ্টেটিভ পাৰ্ট হয়নে নহয় সেইটো ইণ্ডিকেট কৰিব যদি সি পেৰামিটাৰ মানে ধৰি লোৱা পপুলেশ্যন মিন এটা মই চেম্পল মিন ল'লোঁ ধৰি লওক 1000 ষ্টুডেণ্টছ আছে তাৰ পৰা মই 200 ষ্টুডেণ্ট চিলেক্ট কৰিলোঁ সেই 1000 ষ্টুডেণ্টৰ পৰা যে 200 চিলেক্ট কৰিলোঁ সেই 200ৰ ৰিজাল্টটোৱে সেই পপুলেশ্যনটোতে সেই 1000 ষ্টুডেণ্টছক ৰিপ্ৰেজেণ্ট কৰিছেনে নাই সেইটো দেখুৱাব পাৰিব লাগিব উইথ দ্য হেল্প অফ এষ্টিমেটৰ সেইটোৱেই হৈছে আচলতে এষ্টিমেটৰ তাৰপিছত আহিছে ৰেণ্ডম চেম্পলিং মানে কি ৰেণ্ডম চেম্পলিং মানে হৈছে যদি তোমালোকে কিবা এটা চেম্পল ছাৰ্ভে কৰা সেই চেম্পল ছাৰ্ভেটোত কি হ'ব লাগিব ধৰি লোৱা 1000 ষ্টুডেণ্টছ আছে সেই 1000 ষ্টুডেণ্টছৰ প্ৰত্যেকটোৱেই সেই চেম্পলটোত ইনক্লুড হোৱাৰ ছেইম চান্স থাকিব লাগিব ডেট মিনছ ছাপ'জ মই ৰোল নম্বৰ 1ৰ যিটো চান্স আছে ৰোল নম্বৰ 1ও সেই 200ৰ ভিতৰত আহিব পাৰে আৰু ৰোল নম্বৰ 1000ও সেই 200ৰ ভিতৰত আহিব পাৰে তাৰমানে প্ৰত্যেকটোৱে সমান সমান অধিকাৰ আছে ঠিক আছে সেইকাৰণে তাক কোৱা হ'ব ৰেণ্ডম চেম্পলিং নেক্সট আহিব ভেৰিয়াছ টাইপছ অফ চিম্পল ৰেণ্ডম চেম্পলিং তোমালোকক সুধিছিলোঁ চিম্পল ৰেণ্ডম চেম্পলিং কি ধৰণৰ আছে এটা হৈছে উইথ ৰিপ্লেচমেণ্ট এটা হৈছে উইদাউট ৰিপ্লেচমেণ্ট এইটো একেবাৰে ইজি তাৰপিছত মই উইথ ৰিপ্লেচমেণ্ট আৰু উইদাউট ৰিপ্লেচমেণ্টৰ ডেফিনেশ্যন দিছিলোঁ তাৰপিছত কৈছিলোঁ চেম্পলিং ডিষ্ট্ৰিবিউশ্যন কি চেম্পলিং ডিষ্ট্ৰিবিউশ্যন মানে হৈছে এনেকুৱা এটা বস্তু যিটোত আমাৰ ফ্ৰিকুৱেঞ্চি ডিষ্ট্ৰিবিউশ্যনৰ নিচিনাই খালি ফ্ৰিকুৱেঞ্চি ডিষ্ট্ৰিবিউশ্যন যেনিবা ইউনিটছবিলাকৰ ফ্ৰিকুৱেঞ্চি থাকে ইয়াত খালি ডিফাৰেঞ্চটো এইটোৱেই যে ফ্ৰিকুৱেঞ্চি ডিষ্ট্ৰিবিউশ্যনত থকা ফ্ৰিকুৱেঞ্চি সলনি ইয়াত থাকিব চেম্পলিং ভেলুজ সেইটোৱে হৈ গ'ল আমাৰ কাৰণে চেম্পলিং ডিষ্ট্ৰিবিউশ্যন তাৰপিছতে এষ্টিমেটৰ কি বুজি লোৱা যিটো বস্তুৱে যিটো ষ্টেটিষ্টিকে বা যিটো চেম্পলৰ ভেলুৱে আমাক কোনোবা এটা পপুলেশ্যনৰ ভেলু ৰিপ্ৰেজেণ্ট কৰাত সহায় কৰে সেইটোকে কোৱা হ'ব এষ্টিমেটৰ ডেট মিনছ উইথ দ্য হেল্প অফ এষ্টিমেটৰ উই কেন এষ্টিমেট দ্য ভেলুজ অফ দ্য পেৰামিটাৰ আৰু এষ্টিমেটটোৱে কি বুজাব এষ্টিমেট মানে হৈছে যিটো নিউমেৰিকেল ভেলু যিটো চেম্পল মিন পাম বা চেম্পল ভেৰিয়েঞ্চ পাম সেইটোৱে হ'ব আমাৰ কাৰণে এষ্টিমেট নাম্বাৰটো তাৰপিছত তোমালোকৰ আহিলে ক্ৰাইটেৰিয়া অফ এ গুড এষ্টিমেটৰ এটা হ'বৰ কাৰণে এষ্টিমেটৰটো বহুত থাকিব পাৰে কিন্তু সেইবোৰ ভাল হয়নে নহয় চাবৰ কাৰণে আমি কি কৰিব লাগিব 4টা কণ্ডিশ্যন ফুলফিল হৈছেনে ছেটিছফাই হৈছেনে সেইটো চাব লাগিব ফাৰ্ষ্ট কণ্ডিশ্যন ৱাজ আনবায়াছনেছড
আনবায়াছনেছ মানে হৈছে ক্ৰুটিবিহীন, অৰ্থাৎ সেই যিটো আমি এষ্টিমেটৰ ল'ম বা যিটো আমি চেম্পল মিন, ছাপ'জ এটা এষ্টিমেটৰ লৈছোঁ, সেইটো হৈছে চেম্পল মিন। সেই চেম্পল মিনটো আমি চাব লাগিব সিহঁতি হেৰি হয় নহয়, আনবায়াছ হয় নহয়, তাৰমানে সিহঁতৰ কিবা ডিফেক্ট আছে নেকি। ডিফেক্ট আছে নে কেনেকৈ গম পাম, যদি আমি সেই এষ্টিমেটৰটোৰ এক্সপেক্টেড ভেলুটো লওঁ আৰু সেই এক্সপেক্টেড ভেলুটো যদি পপুলেশ্যন মিনৰ সমান হয়, ছাপ'জ এষ্টিমেটৰটো হৈছে চেম্পল মিন, সেই চেম্পল মিনটোৰ মই এক্সপেক্টেড ভেলু ল'লোঁ আৰু সেই এক্সপেক্টেড ভেলুটো যদি পপুলেশ্যনৰ সমান হয়, তেতিয়াহ'লে আমি পপুলেশ্যন মিনৰ সমান হয়, তেতিয়াহ'লে আমি ক'ব পাৰিম যে সেইটো এটা আনবায়াছড এষ্টিমেটৰ, তাৰমানে সি এটা কণ্ডিশ্যন ফুলফিল কৰিলে। নেক্সট কনচিষ্টেঞ্চিৰ কাৰণে কি কৰিবা, আকৌ সেই চেম্পল মিনটো লোৱা, চেম্পল মিনটোৰ বেলেগ বেলেগ ভেলু থাকিব, সেই বেলেগ বেলেগ ভেলুবিলাকক কি কৰিবা, ইকুৱেল টু থিটা, তাৰমানে প্ৰত্যেক আমি ইকুইভেলেণ্ট টু পপুলেশ্যন মিন পাম। কেনেকৈ পপুলেশ্যন মিন পাম, যদি আমি তাৰ লিমিটিং ফৰ্মটো লৈ ল'ম। লিমিটিং ফৰ্মটো n টেন্স টু ইনফিনিটিলৈকে, তাৰমানে ইনফাইনাইট টাইমছ আমি সেই চেম্পল মিনটো কাউণ্ট কৰিব লাগিব। আৰু তাৰ প্ৰত্যেকটো এষ্টিমেটৰ যদি আমি প্ৰবেবিলিটি লৈ লওঁ আৰু তাৰ যদি এড কৰোঁ, তেতিয়াহ'লে আমি তাক কি পাব লাগিব, 1ৰ সমান পাব লাগিব। যদি 1ৰ সমান পাম, তেতিয়াহ'লে তাক ক'ম আমি কনচিষ্টেণ্ট এষ্টিমেটৰ, তাৰমানে সেই এষ্টিমেটৰটোৱে ধুনীয়াকৈ পেৰামিটাৰ এটা ৰিপ্ৰেজেণ্ট কৰিছে বা পপুলেশ্যনটো ৰিপ্ৰেজেণ্ট কৰিছে। নেক্সট আহিলে চাফিচিয়েঞ্চি। চাফিচিয়েঞ্চিৰ কাৰণে তোমালোকৰ কণ্ডিশ্যন কি, যে যিটো ধৰি লওঁ আমি চেম্পল মিন এটা লৈছোঁ, চেম্পল মিনটোত 85% বুলি পালোঁ, সেই 85%এ কি কি ফেক্টৰৰ কাম কৰিছে। এতিয়া ধৰি লৈছোঁ পপুলেশ্যন মিনটো পালোঁ আমি 86%, এতিয়া অলমষ্ট সমানেই হৈ আছে, আখৰ 86%টো সিমানখিনি ফেক্টৰেই সোমাই আছে। তেতিয়াহ'লে কি বুজি আমি, যে পপুলেশ্যন মিনটোৰ চব কেৰেক্টাৰিষ্টিক্স বা 99% কেৰেক্টাৰিষ্টিক ক'ত সোমাই আছে, চেম্পল মিনত। গতিকে সেই চেম্পল মিনটো, সেই এষ্টিমেটৰটো পপুলেশ্যনটোক ৰিপ্ৰেজেণ্ট কৰিব, আৰু তাৰ কাৰণে কণ্ডিশ্যনটো হৈছে চাফিচিয়েঞ্চি। আকৌ এফিচিয়েঞ্চিৰ কাৰণে আমি লেছ দেন বুলি ইউজ কৰিছোঁ। ধৰি লৈছোঁ আমি চেম্পল মিন দুটামান পালোঁ, এটা হৈছে 85%, এটা হৈছে 90%, এটা 95% বা 92%, তেনেকুৱা। এতিয়া 85টো বেছি এফিচিয়েণ্ট নে 92টো এফিচিয়েণ্ট নে 90%টো এফিচিয়েণ্ট, সেইটো চাবৰ কাৰণে আমি কি কৰিব লাগিব, আটাইকেইটাৰ ভেৰিয়েঞ্চ ল'ব লাগিব। ভেৰিয়েঞ্চটো লৈ পেলাই যিটোৰ চবতকৈ কম পাওঁ ভেৰিয়েঞ্চ ভেলু, সেইটোৱে হ'ব আমাৰ কাৰণে এফিচিয়েণ্ট এষ্টিমেটৰ। তাৰমানে এফিচিয়েণ্ট 85%ও হ'ব পাৰে, 90%ও হ'ব পাৰে, 92%ও হ'ব পাৰে। যিটোৰ ভেৰিয়েঞ্চ আমি লওঁ সেইটোৱে, তাৰ ভেলুটোৱে লেছ হ'ব লাগিব, তেতিয়া আমি তাক ক'ব লাগিব এফিচিয়েঞ্চি। এইকেইটা হৈছে কণ্ডিশ্যনছ ফৰ গুড এষ্টিমেটৰ। তাৰপিছত আহিলে ষ্টেণ্ডাৰ্ড এৰৰ। ষ্টেণ্ডাৰ্ড এৰৰটো অলপ আগত ক'লোৱেই, যে ষ্টেণ্ডাৰ্ড এৰৰটো হ'বৰ কাৰণে আমি কি কৰিব লাগিব, স্মল এন দিব লাগিব খালী হেৰি ঠাইত। তাৰমানে ইণ্ডিভিজুৱেল ছিৰিজৰ কাৰণে আমাৰ যিটো ষ্টেণ্ডাৰ্ড ডিভিয়েশ্যনৰ ফৰ্মুলা আছে, সেইটোৱেই হৈ গ'ল আমাৰ কাৰণে কি বুলি কয়, ষ্টেণ্ডাৰ্ড এৰৰ। তাৰ ইউজেছ কি কি, ইট ইজ ইউজ টু টেষ্ট এ গিভেন হাইপথেচিছ। এতিয়া হাইপথেচিছৰ অৰ্থটো হৈছে এটা আজামশ্যন। ধৰি লৈছোঁ মই এটা ছাৰ্ভে কৰি আছোঁ বতৰৰ ওপৰত, যে আজি বৰষুণ দিব নে নিদিয়ে। যদি মই ধৰি লওঁ যে আজি বৰষুণ দিব, মই ধৰি লৈছোঁ যে ছাৰ্ভেটো কৰাৰ আগত মই ধৰি ল'লোঁ যে আজি বৰষুণ দিব, তেতিয়াহ'লে সেই বৰষুণ দিবটো মোৰ কাৰণে হ'ব হাইপথেচিছ। তাৰপিছত আমি ছাৰ্ভে কৰাৰ পিছত বৰষুণ নিদিয়া যেনিবা পাই গ'লোঁ, তেতিয়া আমি তাক ক'ব লাগিব যে হাইপথেচিছটো আমি ৰিজেক্ট কৰিলোঁ। কেনেকৈ ৰিজেক্ট কৰিম, কেনেকৈ একচেপ্ট কৰিম, সেইবিলাক আমি প্ৰেক্টিকেল ফৰ্মুলা আছে, সেইবিলাক এপ্লাই কৰি পেলাই পাই যাম। নাম্বাৰ 2ত আছে, ইট গিভছ এন আইডিয়া এবাউট দ্য আনৰিলায়েবিলিটি অফ এ চেম্পল। যদি ষ্টেণ্ডাৰ্ড এৰৰ আমি পচিবিলিটি দেখোঁ, তেতিয়াহ'লে আমি বুজিব লাগিব যে সেই চেম্পলটোৱে পপুলেশ্যনটোক ৰিপ্ৰেজেণ্ট কৰিব পৰা নাই, তাত কিবা নহয় কিবা এটা ত্ৰুটি আছে। তাৰপিছতে ষ্টেণ্ডাৰ্ডৰ হেল্পছ ইন ডিটাৰমাইনিং দ্য লিমিটছ উইদিন হুইচ দ্য পেৰামিটাৰ ভেলু এক্সপেক্টেড টু লাই। এই যে ষ্টেণ্ডাৰ্ডৰ কৈ আছোঁ, এই ষ্টেণ্ডাৰ্ডৰ প্ৰত্যেকটো ফৰ্মুলাৰ কাৰণে বা প্ৰত্যেকটো চেম্পল টেষ্টৰ কাৰণে বেলেগ বেলেগ থাকে। গতিকে ইয়াত আমি ষ্টেণ্ডাৰ্ডৰটোৰ সহায়ত আমি কি কৰিব পাৰোঁ, কিমান এৰিয়াৰ মাজত আমাৰ পপুলেশ্যন ভেলুটো থাকে সেইটো উলিয়াই ল'ব পাৰোঁ। এইকেইটা হৈ গৈছে ষ্টেণ্ডাৰ্ডৰ ইউজেছ। তাৰপিছত আহিলে ফেক্টৰ্ছ। ষ্টেণ্ডাৰ্ডৰ উলিয়াবৰ কাৰণে আমি কেইটামান ফেক্টৰ লাগে, সেইটো হৈছে চেম্পল চাইজ মানে স্মল এন, নেচাৰ অফ দ্য ষ্টেটিষ্টিক মানে মিন লৈছোঁ নে, প্ৰপৰ্শ্যন লৈছোঁ নে, ভেৰিয়েঞ্চ লৈছোঁ। তেতিয়া মিনৰ কাৰণে হ'লে বেলেগ, ভেৰিয়েঞ্চৰ কাৰণে হ'লেও, প্ৰপৰ্শ্যন টেষ্টৰ কাৰণেও বেলেগ, প্ৰবেবিলিটিৰ কাৰণেও বেলেগ, চবৰে কাৰণে বেলেগ বেলেগ থাকে। দ্য মেথমেটিকেল ফৰ্ম অফ দ্য চেম্পলিং ডিষ্ট্ৰিবিউশ্যন। তাৰপিছত আমি কোনটো ধৰণৰ ডিষ্ট্ৰিবিউশ্যন লৈছোঁ, ডিষ্ট্ৰিবিউশ্যনটোৰ টাইপটোৰ ওপৰতো আকৌ আমাৰ ষ্টেণ্ডাৰ্ড এৰৰটো ডিপেণ্ড কৰিব।
দ্য ভেলুজ অফ দ্য ছাম অফ দ্য পেৰামিটাৰ্ছ ইন দ্য চেম্পলিং ডিষ্ট্ৰিবিউশ্যন তাৰপিছতে থাকিব ইয়াত পেৰামিটাৰ কি কি আছে এতিয়া ধৰি লওক কিবা এটা ডিষ্ট্ৰিবিউশ্যনৰ পেৰামিটাৰ মিউ আছে কোনোবাটোৰ কাৰণে আকৌ এক্স আছে তেতিয়া বেলেগ বেলেগ পেৰামিটাৰৰ কাৰণে বেলেগ বেলেগ ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন ষ্টেণ্ডাৰ্ড এৰৰ পাম তাৰপিছত আৰু এটা বস্তু আছে ষ্টেটিষ্টিকেল ইনফাৰেঞ্চ ষ্টেটিষ্টিকেল ইনফাৰেঞ্চটো ইন দ্য চেন্স আমি ক'ব লাগিব উইথ দ্য হেল্প অফ দিছ উই কেন ফাইণ্ড দ্য পপুলেশ্যন এষ্টিমেটছ তাৰমানে কিবা এটা পপুলেশ্যনক ৰিপ্ৰেজেণ্ট কৰা টাৰ্ম যদি আমি পাই যাওঁ সেইটোৱে হৈছে ষ্টেটিষ্টিকেল ইনফাৰেঞ্চ তাৰমানে ইয়াৰ সহায়তে আমি গোটেই কামখিনি কৰিব লগা হয় চ' আজি এইখিনিলৈকে থাকক তাৰপিছত তোমালোকক মই আৰু নোটছ দিম আৰু সেই নোটছখিনিৰ ওপৰত বেছ কৰি পেলাই ক্লাছ কৰিম থেংক ইউ